Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বাটাৰ পনীৰ আৰু এই বাটাৰ পনীৰ মই ৰেষ্টুৰেন্ট ষ্টাইলত বনাম। গতিকে আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। মই পনীৰ লৈছো আৰু ইয়াত লৈছো কাজু, নহৰু পেষ্ট, আদাৰ পেষ্ট, গোটা জিৰা, তেজপাত দুখিলা, শুকান জলকীয়া 3টা, কেঁচা জলকীয়া 4টা, ইয়াত আছে বাটাৰ, 2টা বিলাহী কাটি লৈছো আৰু 4টা মান পিয়াজ আৰু ইয়াত লৈছো কসুৰি মেথি। এতিয়া মই গোটা জিৰাখিনি অকমান ফ্ৰাই কৰি লম। মই এটা গেছত নন ষ্টিক টাৱা এখন বহাই দিছো আৰু ইয়াত দিছো মই জিৰা আৰু জিৰাখিনি অকনমান মই ফ্ৰাই কৰি লৈছো। এতিয়া মোৰ জিৰাখিনি ফ্ৰাই কৰি হৈ গল আৰু এতিয়া মই বাটি এটা উলিয়াই লৈছো। সেম কেৰাহীটোতে মই অকনমান তেল দিছো আৰু তেলখিনি মই এটা গৰম হ'বলৈ দিছো। তেল গৰম হৈ গল আৰু এতিয়া মই ইয়াত কাজু, নহৰু, আদা, জলকীয়া, তেজপাত গোটেইখিনি দি দিছো। লগতে দি দিছো ইয়া পিয়াজখিনি আৰু দি দিছো ইয়া বিলাহীখিনি আৰু এতিয়া এইখিনি অকনমান মই ভাজি লম। দি দিছো সোৱাদ অনুসৰি নিমখ আৰু দি দিছো ইয়া ভাজি থোৱা জিৰাখিনি। আকৌ এবাৰ মই মিক্স কৰি লম। এতিয়া ইয়াত মই পানী এড কৰিম আৰু এইখিনি মই এতিয়া অলপ সময় সিজাই লম। ঠিক তেনেকৈ আপোনালোকেও সিজাই ল'ব। ইয়াৰ সিজাই ল'লে মানে গ্ৰেভিটো বিৰাট ভাল হয় আৰু এইটো মই ৰেষ্টুৰেন্ট ষ্টাইলত বনাইছো। গতিকে এইটো সিজাই ল'ব লাগিব প্ৰথমতে। এইখিনি যেতিয়ালৈকে পানীখিনি শুকাই নাযায় তেতিয়ালৈকে মই মানে বস্তুখিনি সিজাই ল'ম আৰু ইয়াত মই এটা এলাচি দিছো। এলাচি এটা ডাঙৰ এলাচি দিছো আৰু এটা সৰু এলাচি ইয়াতে একেলগে মই সিজাই লৈছো আৰু পানীখিনি শুকাই যোৱালৈকে মই ওয়েট কৰিম। এতিয়া এইখিনি বইল কৰা হৈ গৈছে আৰু এতিয়া মই গ্ৰাইণ্ডাৰত দিম আৰু গ্ৰাইণ্ডাৰত দি মই এইখিনি এটা পেষ্ট বনাই লম। আপোনালোকো ঠিক তেনেকৈ এই পেষ্ট এটা বনাই ল'ব। গৰম গ্ৰাইণ্ড নকৰিব, এইখিনি ঠাণ্ডা কৰিহে কৰিব। মই ঠাণ্ডা কৰি লৈছো, আপোনালোকো ঠাণ্ডা কৰি ল'ব। মোৰ এতিয়া গ্ৰাইণ্ড কৰি হৈ গ'ল এয়া আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো। মই নন ষ্টিক কেৰাহী বহাই দিছিলো আৰু কেৰাহীত মই অলপ তেল দি দিছো আৰু এতিয়া দিম মই বাটাৰ। মই তেল দি দিছো মানে কি হয়, বাটাৰখিনি যদি তেল নিদিয়াকে দিয়ে তেতিয়ালে বাটাৰখিনি এটা জ্বলি যোৱাৰ চান্স থাকে। সেইটো কাৰণে মই তেল দি দিছো। তেলতে বাটাৰখিনি মই এতিয়া গলাই ল'ম আৰু দিছো এয়া মই কাশ্মীৰী ৰেড চিলি পাউডাৰ। কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছো মই কালাৰ হ'বৰ কাৰণে। অলপমান মই মিক্স কৰি লৈছো। নৰ্মেল যেটো ৰেড চিলি পাউডাৰ আছে সেইটোও দিছো আৰু সেইখিনিও মিক্স কৰি লৈছো আৰু এতিয়া দি দিছো মই গ্ৰেভিখিনি। যিখিনি মই গ্ৰেভি বনাইছিলো সেই গ্ৰেভিখিনি মই এতিয়া ইয়াত এড কৰি দিছো। এটাটোত অকমান বেটাৰ লাগি আছিলে যে সেইকাৰণে মই ইয়াত পানী অলপ মিক্স কৰি লৈ এই বেটাৰটো মই ঢালি দিছো। ঠিক আপোনালোকে তেনেকৈ দিব। এয়া মোৰ এতিয়া গ্ৰেভিখিনি ৰেডি হৈ গৈছে আৰু ইয়াত মই এতিয়া এড কৰিম পনীৰ। আপোনালোকেও ঠিক তেনেকৈ দি ল'ব। পনীৰখিনি ভাজিব নালাগে, নভজাকৈ দিব। মই নভজাকৈ দিছো। দিছো কস্তুৰী মেথি আৰু আপোনালোকে এনেকৈ দি ল'ব। চেনি আৰু চেনিখিনি এতিয়া ভালকৈ আকৌ গ্ৰেভিখিনিৰ লগত আপোনালোকে মোৰ নিচিনাকৈ মিক্স কৰি ল'ব
আৰু এইখিনি প্ৰায় 4 মিনিটৰ পৰা 5 মিনিট মই এনেকৈয়ে সিজাই ল'ম। মোৰ গ্ৰেভি পনীৰ ৰেডি হৈ গ'ল। এতিয়া মই ডিছ আউট কৰিম, আপোনালোকক দেখুৱাইছোঁ। একদম ৰেষ্টুৰেণ্ট ষ্টাইলত মই বনাইছোঁ আৰু আপোনালোকো এনেকৈ ঘৰতে বনাব পাৰিব, কোনো অসুবিধা নহয়। আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ গ্ৰেভি পনীৰ ৰেডি হৈ গ'ল আৰু আপোনালোকক মই ছাৰ্ভিং প্লেটত ছাৰ্ভ কৰি দেখুৱাইছোঁ আৰু আপোনালোকেও এনেকৈ বনাই ঘৰতে খাই চাব।